আজি এই বাগিচাৰ শ্ৰমিকসকলে যে কৰ্মবিৰতি আজি পালন কৰিবলগীয়া হ'ল, ইয়াৰ মূল কাৰণ যে আজি তেখেতসকল মানে সময়মতে দৰমহা নাপায়, সময়মতে ৰাচন পাতি নাপায়, আৰু এক মানে চৰাজ এই অৰাজকতা এই মালিকজনে মানে চলাই আহিছে আৰু আজি সেইটো ফল ভুগিছে মালিকজনে। আজি সেইটো কাৰণে আজি হাতীগড় চাহ বাগিচাৰ সমূহ শ্ৰমিক ৰাইজে আজি আজি কৰ্মবিৰতি পালন কৰিবলগীয়া পৰিস্থিতি হ'ল। শ্ৰম আয়ুক্ত ডিব্ৰুগড়ত যেতিয়া আলোচনা আগবঢ়ে তেতিয়া তেখেতে যে প্ৰতিশ্ৰুতি দিয়ে, কেৱল প্ৰতিশ্ৰুতিহে দি আহিছে আৰু সেই প্ৰতিশ্ৰুতিমতে তেখেতে কাৰ্যকৰী এটাও কাম কৰিব নোৱাৰিছে।